নমস্কাৰ। আজি আমি ইয়াতে আৰম্ভ কৰিবলৈ ওলাইছোঁ NIOSৰ অন্তৰ্গত DLED পাঠ্যক্ৰমৰ পেপাৰ 506ৰ এক টপিক, ইনক্লুচিভ এডুকেশ্যন মিনিং নেচাৰ নিড এণ্ড ইম্পৰ্টেঞ্চ, অৰ্থাৎ অন্তৰ্ভুক্তিকৃত শিক্ষা, ইয়াৰ অৰ্থ, প্ৰকৃতি, প্ৰয়োজন আৰু গুৰুত্ব। অন্তৰ্ভুক্তিকৃত শিক্ষাৰ ধাৰণাৰ বিষয়ে ক'বলৈ যাওঁতে আমি প্ৰথম এটা কথা উল্লেখ কৰিব লাগিব যে অন্তৰ্ভুক্তিকৃত শিক্ষা হৈছে বিশেষ শিক্ষাৰ অন্তৰ্ভুক্ত। আমাৰ সমাজত এনে কেতবোৰ শিশু আছে যে যিবোৰৰ প্ৰকৃতি, যিবোৰৰ ধৰণ কৰণ, প্ৰয়োজন ইত্যাদিবোৰ সাধাৰণ শিশুৰ লগত নিমিলে। এনে কেতবোৰ শিশুৱে সমাজৰ আন শিশুৰ লগত সহজে মিলা মিছা কৰিব নোৱাৰে। বিশেষ প্ৰয়োজনযুক্ত এনে শিশুবোৰৰ প্ৰয়োজন পূৰণৰ কাৰণে আমাৰ সমাজ ব্যৱস্থাত বিশেষ শিক্ষাৰ গুৰুত্ব আহি পৰিছে। অন্তৰ্ভুক্তিকৃত শিক্ষাও হৈছে এই বিশেষ শিক্ষা ব্যৱস্থাৰ এক শিক্ষা। অন্তৰ্ভুক্তিকৃত শিক্ষাৰ অৰ্থ হৈছে যে কোনো ধৰণৰ বৈষম্য নৰখাকৈ সকলো শিশুকে সাধাৰণ বিদ্যালয়লৈ স্বাগতম জনোৱা, কোনো অক্ষমতাৰ প্ৰতি দৃষ্টি নৰখাকৈ সকলো শিশুকে সাধাৰণ বিদ্যালয়লৈ স্বাগতম জনোৱাটোৱেই হৈছে অন্তৰ্ভুক্তি শিক্ষাৰ অৰ্থ। একে শ্ৰেণীৰ আন শিশুসকলৰ দৰে অক্ষম শিশুসকলেও অন্য শিশুসকলে অংশগ্ৰহণ কৰা শৈক্ষিক কাৰ্যসূচীসমূহত অংশগ্ৰহণ কৰিব পাৰে। এইটোৱেই হৈছে অন্তৰ্ভুক্তি শিক্ষাৰ প্ৰধান লক্ষ্য। অন্তৰ্ভুক্তি শিক্ষাৰ প্ৰধান উদ্দেশ্যই হৈছে যে কোনো দিশত অক্ষমতা থকা শিশুসকলক সমাজৰ তথা পৰিৱেশৰ প্ৰধান সুঁতিলৈ অনা, এনে শিশুসকলক সমাজৰ আন শিশু তথা ব্যক্তিৰ লগত সহজে মিলা মিছা কৰিব পৰাটোৱেই হৈছে এই শিক্ষাৰ উদ্দেশ্য। অন্তৰ্ভুক্তি শিক্ষাৰ দ্বাৰা এনেকুৱা অক্ষমতা থকা শিশুসকলক একেটা শ্ৰেণীতে সাধাৰণ শিশুৰ লগত একে সময়তে একেই শিক্ষণ পদ্ধতিৰ জৰিয়তে শিক্ষকে শিক্ষাদান কৰিব পাৰে। ভাৰতবৰ্ষত মানৱ সম্পদ বিকাশ মন্ত্ৰালয়ে প্ৰস্তুত কৰা খচৰা আঁচনিত অন্তৰ্ভুক্তিকৃত শিক্ষাৰ সংজ্ঞা এনেধৰণে দাঙি ধৰিছে যে অন্তৰ্ভুক্তিকৃত শিক্ষাৰ অৰ্থ হ'ল সকলো বিদ্যাৰ্থী, সক্ষম বা অসক্ষম যিয়েই নহওক, প্ৰত্যেকে সাধাৰণ শিক্ষাৰ সুবিধা পাব, লগতে বিদ্যালয় আৰু সম্প্ৰদায়ৰ সকলো শৈক্ষিক সুবিধাৰ যথাযোগ্য সহায়ক সেৱা লাভ কৰিব। আৰু এইটোৱে হৈছে ভাৰতবৰ্ষৰ মানৱ সম্পদ বিকাশ মন্ত্ৰালয়ে প্ৰস্তুত কৰা খচৰা আঁচনিত অন্তৰ্ভুক্তি শিক্ষাৰ সংজ্ঞা। এনে শিক্ষা হৈছে এনে এক প্ৰক্ৰিয়া যাৰ দ্বাৰা অসক্ষম বা বিশেষ শিক্ষাৰ প্ৰয়োজন থকা বিদ্যাৰ্থীসকলক বিদ্যালয়ৰ প্ৰধান সুঁতিলৈ অনা হয়। এনে শিক্ষাৰ জৰিয়তে বিভিন্ন সম্প্ৰদায়ৰ বিভিন্ন শাখাৰ সক্ষম তথা অসক্ষম সকলো ল'ৰা ছোৱালীকে জাতি, ধৰ্ম, বৰ্ণ, লিংগ নিৰ্বিশেষে সকলোকে একেলগে শিক্ষা দিয়া হয়। অন্তৰ্ভুক্তি শিক্ষাৰ জৰিয়তে সকলো ল'ৰা ছোৱালীকে একেটা শ্ৰেণীকোঠাতেই শিক্ষা দিয়াৰ ব্যৱস্থা কৰা হয়। ইয়াৰ জৰিয়তে অক্ষমতা থকা শিশুসকল অপসমাযোজিত হোৱাৰ পৰা বিৰত থাকে। এতিয়া আহিছোঁ অন্তৰ্ভুক্তিকৃত শিক্ষাৰ প্ৰকৃতি। অন্তৰ্ভুক্তিকৃত শিক্ষাৰ ধাৰণাৰ পৰা আমি দেখিবলৈ পাওঁ যে এনে শিক্ষাই সম্প্ৰদায়ৰ বিভিন্ন শাখাৰ সকলো বিদ্যাৰ্থীকে অন্তৰ্ভুক্ত
করে। অন্তর্ভুক্তিকৃত শিক্ষায় সকলোরে শারীরিক, সামাজিক আৰু মনোভাবমূলক বাধাসমূহক আঁতৰ কৰাৰ চেষ্টা কৰে। সাধাৰণ শৈক্ষিক পৰিৱেশ আৰু কাৰ্যাৱলীৰ মাজত বিদ্যালয়ে বিদ্যাৰ্থীৰ ব্যক্তিগত লক্ষ্যত উপনীত হোৱাৰ ক্ষেত্ৰত এনে শিক্ষাই বিশেষ সুবিধা আগবঢ়ায়। তাৰোপৰি কোনো অক্ষমতাৰ প্ৰতি দৃষ্টি নৰখাকৈ সকলো শিশুকে অন্তৰ্ভুক্তিকৃত শিক্ষাৰ দ্বাৰা শিক্ষণ দিয়া হয়। এই শিক্ষাই বিদ্যাৰ্থীৰ ধৰণ আৰু সিহঁতৰ শিক্ষা গ্ৰহণৰ ক্ষমতা অনুযায়ী যথাযোগ্য সহায়ক সেৱাৰ সুবিধা সৃষ্টি কৰে। অন্তৰ্ভুক্তিকৃত শিক্ষা হৈছে এনে এক বিশেষ শিক্ষা যাৰ অৰ্থ হৈছে কোনো ধৰণৰ বৈষম্য নৰখাকৈ সকলো শিশুকে সাধাৰণ বিদ্যালয়লৈ স্বাগতম জনোৱা। এই শিক্ষাৰ জৰিয়তে জাতি, ধৰ্ম, বৰ্ণ নিৰ্বিশেষে সক্ষম অক্ষম সকলো শিশুৱে একে সময়তে একেই শৈক্ষিক কাৰ্যসূচীত অংশগ্ৰহণ কৰে। এই শিক্ষাৰ জৰিয়তে অসাধাৰণ ল'ৰা ছোৱালীক সুস্থ সমাজ এজনত সহায় কৰে যাতে সমাজৰ মূল সুঁতিলৈ আহিব পাৰে। গতিকে আমি ক'ব পাৰোঁ যে অন্তৰ্ভুক্তি শিক্ষাৰ প্ৰধান চাবিকাঠি হ'ল আংশিকভাৱে পিছপৰা আৰু সাধাৰণভাৱে শাৰীৰিক প্ৰত্যাহ্বানমূলক শিশুসকলক সাধাৰণ শ্ৰেণীত স্থাপন কৰা। অন্তৰ্ভুক্তিৰ ধাৰণাৰ লক্ষ্য হৈছে কম পৰিমাণৰ অসমৰ্থ শিশু আৰু সাধাৰণ শিশুসকলক সমান শিক্ষাৰ সুবিধা প্ৰদানেৰে দুয়ো প্ৰকাৰৰ শিশুসকলৰ মাজৰ ব্যৱধান হ্ৰাস কৰিবলৈ চেষ্টা কৰা। ই প্ৰকৃততে বাধাগ্ৰস্ত শিশুৰ প্ৰত্যাহ্বান দূৰ কৰিব বিচৰা বিদ্যালয় আৰু শ্ৰেণীকোঠাক অন্তৰ্ভুক্ত কৰে। অন্তৰ্ভুক্তিকৃত শিক্ষাই শিক্ষাৰ্থীসকলৰ মাজত একতাবোধ বৃদ্ধি কৰে। অন্তৰ্ভুক্তিকৃত শিক্ষাই সাধাৰণ শিশু তথা শিক্ষাৰ্থীসকলক এইটোকে বুজায় বা এইটোকে জনায় যে সকলো শিশুৰ মাজত কেতবোৰ ব্যক্তিগত পাৰ্থক্য বিৰাজমান। এই শিক্ষাই বিৰাজ কৰে যে বিশ্বাস কৰে যে অক্ষমতা হৈছে এক সামাজিক দায়বদ্ধতা আৰু আমি ইয়াক গ্ৰহণ কৰিব লাগিব। আৰু কোনো নামভৰ্তিকৰণৰ নিৰ্বাচন প্ৰক্ৰিয়াই অসক্ষম বিদ্যাৰ্থীসকলক অগ্ৰাহ্য কৰিব নোৱাৰে। অন্তৰ্ভুক্তিকৃত শিক্ষাৰ প্ৰধান উদ্দেশ্যটোৱেই হৈছে অক্ষমতা থকা শিশুসকলক একেটা শ্ৰেণীকোঠাত সাধাৰণ শিশুবিলাকৰ লগত বহাই একেলগে শিক্ষাদান দিয়া। অন্তৰ্ভুক্তিকৃত শিক্ষাৰ জৰিয়তে সক্ষম অক্ষম বিভিন্ন সম্প্ৰদায়ৰ সকলো ল'ৰা ছোৱালীয়ে একেটা শ্ৰেণীতে একেলগে বহি পাঠদান কৰে। এই শিক্ষাৰ জৰিয়তে সমাজৰ মাজত থকা মানুহবিলাকৰ অন্ধবিশ্বাস দূৰ কৰে। অন্তৰ্ভুক্তিকৃত শিক্ষাৰ জৰিয়তে সমাজত শিশুসকলৰ অপসমযোজিত বোধ ৰোধ কৰে। অন্তৰ্ভুক্তিকৃত শিক্ষাই সমাজৰ এচাম শিশুৰ প্ৰয়োজন পূৰণ কৰাত সহায় কৰে। এই শিক্ষাৰ জৰিয়তে শিক্ষকে অক্ষমতা থকা শিশুসকলৰ তথা বিশেষ প্ৰয়োজনযুক্ত শিশুসকলৰ প্ৰয়োজন পূৰণত গুৰুত্ব দিয়ে। একেটা শ্ৰেণীতে সাধাৰণ শিশুৰ লগত তেওঁলোকক একেই শৈক্ষিক কাৰ্যসূচীত অংশগ্ৰহণ কৰায়। তাৰোপৰি শিক্ষকে বিশেষ প্ৰয়োজনযুক্ত শিশুসকলক তথা অক্ষমতা থকা শিশুসকলৰ প্ৰয়োজনৰ ওপৰত ভিত্তি কৰি শিক্ষণ পদ্ধতি ব্যৱহাৰ কৰে। আৰু ইয়ে হৈছে অন্তৰ্ভুক্তিকৃত শিক্ষাৰ প্ৰকৃতি। এতিয়া আহিছোঁ অন্তৰ্ভুক্তিকৃত শিক্ষাৰ প্ৰয়োজনীয়তা। অন্তৰ্ভুক্তিকৃত শিক্ষা আমাক কিয় লাগে? এই শিক্ষাৰ গুৰুত্ব কিমান? বৰ্তমান অন্তৰ্ভুক্তিকৰণ শিক্ষাৰ ভাৱধাৰাই সমাজত স্থান লাভ কৰিছে। 1994 চনত স্পেইনত অনুষ্ঠিত হোৱা
ইউনিস্কোর বিশেষ প্রয়োজনযুক্ত শিক্ষা বিশ্ব অধিবেশনত এই ব্যবস্থাক উৎসাহিত যোগোৱা হৈছিল। অন্তর্ভুক্তিকৃত শিক্ষায় বিদ্যার্থীসকলৰ মাজত এক বিশ্বাস আৰু সন্মানজনক পৰিৱেশৰ সৃষ্টি কৰে আৰু তেওঁলোকে অনুভৱ কৰে সমাজ এখনৰ বিকাশত ইয়াৰ প্ৰত্যেকজন ব্যক্তি তথা শিশুৰে অৰিহণা আছে। অন্তর্ভুক্তিয়ে বিদ্যার্থীসকলক শিকায় যে সকলো লোকৰে সমাজ আৰু বিদ্যালয়ত সমান মূল্য আছে। অন্তর্ভুক্তিয়ে ভীতিগ্ৰস্ততা হ্ৰাস কৰি বুজাবুজি আৰু সন্মান বৃদ্ধি কৰে। বিশেষ প্ৰয়োজনযুক্ত শিশুসকলৰ সৈতে আদান প্ৰদানৰ যোগেদি অন্য শিশুসকলেও সহনশীল হ'বলৈ ব্যক্তিগত বৈষম্য আৰু মানুহৰ ব্যতিক্ৰমিতাৰ বিষয়ে জানিবলৈ সক্ষম হয়। অন্তৰ্ভুক্তিকৃত শিক্ষাৰ জৰিয়তে বিশেষ প্ৰয়োজনযুক্ত শিশুৰ সৈতে জড়িত হৈ ইতিবাচক চৰিত্ৰৰ সংলক্ষণ যেনে ধৈৰ্য, সহানুভূতি, গ্ৰহণযোগ্যতা আদিবোৰ শিশুৰ মাজত গঢ় দিব পাৰি। বিশেষ প্ৰয়োজন থকা শিশুবোৰৰ ক্ষেত্ৰত অন্তৰ্ভুক্তিকৃত শিক্ষাই সামাজিক আদান প্ৰদানৰ সুবিধা প্ৰদান কৰে। এনে শিক্ষায় তেওঁলোকে সাধাৰণ শিশুসকলে দেখুওৱা সামাজিক আচৰণ লক্ষ্য কৰি সেই অনুসাৰে আগবাঢ়ি যোৱাত সহায় কৰে। অন্তৰ্ভুক্তিকৃত শিক্ষাৰ জৰিয়তে সাধাৰণ শিশুসকলেও জানিব পাৰে যে বিশেষ প্ৰয়োজন থকা শিশুসকলৰ বহুতো ইতিবাচক বৈশিষ্ট্য আৰু সামৰ্থ্য থাকে। অন্তৰ্ভুক্তিয়ে সাধাৰণ শিশুসকলক মানৱ সেৱাৰ কিছুমান বৃত্তি যেনে বিশেষ শিক্ষা, বাক চিকিৎসা, শাৰীৰিক চিকিৎসা, বিনোদনমূলক সেৱা আৰু বৃত্তিমূলক সেৱাৰ সুবিধা আগবঢ়ায়। কিছুমান বিদ্যাৰ্থীয়ে তেওঁলোকৰ জীৱনৰ পিছৰচোৱা সময়ত ইয়াৰে পৰাই নিজৰ বৃত্তি বাছি লয়। বিদ্যালয়ৰ শিক্ষা সমাপ্ত কৰি সমাজৰ প্ৰধান খুঁটিলৈ বিদ্যাৰ্থীসকলৰ উভতি আহি উপযুক্ত ভূমিকা গ্ৰহণ কৰিবলৈ অন্তৰ্ভুক্তিকৃত শিক্ষাই প্ৰস্তুত কৰি তোলে। এই শিক্ষাত শিক্ষকসকলে নিজৰ কৌশল আৰু পদ্ধতিক বিস্তৃত কৰাৰ সুবিধা পায়। তেওঁলোকে প্ৰায়েই ছাত্ৰই উচ্চস্তৰীয় অৰ্হতা দেখুৱাটো বিচাৰে। এনে অভিযান সফল কৰি তোলাৰ ক্ষেত্ৰত অভিভাৱক আৰু সম্প্ৰদায়ক অংশীদাৰ হিচাপে গঢ়ি তোলাত অন্তৰ্ভুক্তিকৃত শিক্ষাই অনুপ্ৰেৰণা প্ৰদান কৰে। ইয়াৰ জৰিয়তে বিদ্যালয় আৰু সম্প্ৰদায়ৰ মাজত এক নিকট সম্পৰ্ক গঢ়ি উঠে। এই শিক্ষাই বৰ্তমানৰ সাধাৰণ শিক্ষাত দেখা দিয়া অপৰাধমূলক আচৰণ বহু পৰিমাণে কমাব পাৰে। গতানুগতিক শিক্ষা ব্যৱস্থাত অনগ্ৰহ প্ৰতিভাসম্পন্নসকলে যিদৰে বঞ্চিত হয় ঠিক সেইদৰে অনগ্ৰহৰ সকলোকো সমানে গুৰুত্ব দিয়া নহয়। সেয়েহে সাধাৰণ পৰিস্থিতিত এই শিক্ষা ব্যৱস্থাৰ অতি প্ৰয়োজন আছে। গতিকে আমি ক'ব পাৰোঁ যে অন্তৰ্ভুক্তিকৃত শিক্ষা ব্যৱস্থা বৰ্তমান আমাৰ অতি প্ৰয়োজন, কাৰণ আমাৰ সমাজত আজি এনেকুৱা কিছুমান শিশু আছে যিবিলাক শিশু সাধাৰণ শিশুতকৈ সবল আৰু কিছুমান শিশু আছে যিবিলাক শিশু সাধাৰণ শিশুতকৈ দুৰ্বল। ইয়াৰ কিছুমান শিশু ধনাত্মক, কিছুমান ঋণাত্মক, অৰ্থাৎ সাধাৰণ শিশুতকৈ কিছুমান শিশু অতি প্ৰতিভাশালী তথা চকা বুদ্ধিৰ, আকৌ কিছুমান আছে নিৰ্মৰ বুদ্ধিৰ তথা ফটা বুদ্ধিৰ। নিম্ন বুদ্ধিৰ শিশুসকলৰ প্ৰয়োজন বেলেগ বেলেগ, ঠিক তেনেদৰে প্ৰতিভাশালী শিশুসকলৰ প্ৰয়োজন বেলেগ বেলেগ। অন্তৰ্ভুক্তিকৃত শিক্ষাই সবল আৰু দুৰ্বল এই দুয়োটা প্ৰকাৰৰ শিশুকেই অন্তৰ্ভুক্ত কৰায়। এই শিক্ষাই সমাজত থকা বিশেষ প্ৰয়োজনযুক্ত শিশুসকলক অন্তৰ্ভুক্ত কৰায়। বিশেষ প্ৰয়োজনযুক্ত শিশু বুলি ক'লে ইয়াতে আমি ক'ব পাৰোঁ যে প্ৰতিভাশালী, দুৰ্বল, শাৰীৰিকভাৱে প্ৰত্যাহ্বানযুক্ত, মানসিকভাৱে বাধাগ্ৰস্ত শিশু ইত্যাদি।
অন্তর্ভুক্তিকৃত শিক্ষায় শারীরিকভাবে বাধাগ্রস্ত তথা মানসিকভাবে বাধাগ্রস্ত শিশুবোৰকো একেটা শ্রেণীকোঠাতে সাধারণ শিশুর লগত শিক্ষা দিয়ার ব্যবস্থা করে। শিক্ষকে অন্তর্ভুক্তিকৃত শ্রেণীকোঠা এটাত সাধারণ শিশুর লগত শারীরিকভাবে প্রত্যাহ্বানযুক্ত শিশুসকলকো একেলগে বহুয়াই শিক্ষা প্রদান করিব পারে। ইয়ার ফলত সাধারণ শিশুসকলে প্রত্যাহ্বানযুক্ত শিশুসকলৰ লগত একেলগে বহি সেই শিশুসকলৰ ব্যৱহাৰ ধৰণকৰণ সম্পৰ্কে জ্ঞান লাভ কৰে। এনেকুৱা অক্ষমতা থকা শিশুসকলৰ যে বেলেগ কিছুমান প্ৰতিভা আছে সেইটো অন্তৰ্ভুক্তিকৃত শিক্ষাৰ জৰিয়তে সাধাৰণ শিশুবোৰে জানিব পাৰে। অন্তৰ্ভুক্তিকৃত শিক্ষাই এনেকুৱা শিশুসকলক অন্তৰ্ভুক্ত কৰি সমাজত থকা অন্ধবিশ্বাস তথা অপসমাজজিত হোৱাৰ পৰা সমাজক বিৰত ৰাখে। এই শিক্ষাই শিশুসকলৰ মাজত একতাবোধ বৃদ্ধি কৰে। শিশুসকলে এই শিক্ষাৰ জৰিয়তে জ্ঞান লাভ কৰে যে অক্ষমতা তথা দুৰ্বল মনৰ শিশুসকলৰো কিছুমান নিজস্ব প্ৰতিভা আছে তথা নিজস্ব বৈশিষ্ট্য আছে। গতিকে আমি ক'ব পাৰোঁ যে বৰ্তমান সমাজত অন্তৰ্ভুক্তিকৃত শিক্ষাৰ প্ৰয়োজন তথা গুৰুত্ব অধিক। অন্তৰ্ভুক্তিকৃত শিক্ষাৰ জৰিয়তে শিক্ষকে সকলোবোৰ শিশুকেই, বিশেষকৈ 6-14 বছৰৰ সকলো শিশুকেই একেটা শ্ৰেণীকোঠাত একেলগে বহুৱাই একে শৈক্ষিক কাৰ্যসূচীত অংশগ্ৰহণ কৰায়। কেৱল শিক্ষকে মন কৰিব লাগিব যে এই শিশুবোৰৰ মাজত থকা তেওঁলোকৰ পাৰ্থক্য, বিশেষ প্ৰয়োজনযুক্ত শিশুবোৰক চিনাক্ত কৰাটোৱেই হৈছে শিক্ষকৰ প্ৰধান কৰ্তব্য। শিশুবোৰক চিনাক্ত কৰি লৈ শিক্ষকে নিজৰ সাধ্যানুসাৰে শিক্ষণ পদ্ধতি প্ৰয়োগ কৰি সাধাৰণ শিশুৰ লগত এনেকুৱা শিশুবোৰক শিক্ষাদান কৰিব পাৰে। শিক্ষকে অন্তৰ্ভুক্তিকৃত শ্ৰেণীকোঠা এটাত বিভিন্ন ধৰণৰ শিক্ষণ পদ্ধতি প্ৰয়োগ কৰি বিশেষ প্ৰয়োজনযুক্ত শিশুসকলৰ প্ৰয়োজনসমূহ পূৰণ কৰিব পাৰে। আৰু দৰকাৰ হ'লে শিক্ষকে বিশেষজ্ঞ চিকিৎসকৰ দ্বাৰা শিশুসকলৰ শৰীৰ টেষ্ট পৰীক্ষা কৰাব পাৰে। অন্তৰ্ভুক্তিকৃত শিক্ষাৰ জৰিয়তে আমাৰ সমাজত থকা অক্ষমতাপ্ৰাপ্ত শিশুসকলক সমাজৰ প্ৰধান সুঁতিলৈ আনিব পাৰি। এনেকুৱা অক্ষম শিশুসকলে লজ্জা তথা বিৰক্তি তথা সংকোচবোধত সমাজৰ আন শিশু তথা ব্যক্তিসকলৰ পৰা আঁতৰত ফুৰে। যদি শিক্ষকে এই শিশুসকলক অন্তৰ্ভুক্তিকৃত শিক্ষাৰ জৰিয়তে শ্ৰেণীকোঠাত আনিব পাৰে, তেতিয়াহ'লে শিশুসকলৰ মনৰ তথা আৱেগিক সমস্যাসমূহ দূৰ হয়। গতিকে অন্তৰ্ভুক্তিকৃত শিক্ষা হৈছে এনে এক প্ৰক্ৰিয়া যি স্থানীয় প্ৰধান সুঁতিৰ বিদ্যালয়ৰ সংস্কৃতি, পাঠ্যক্ৰম আৰু সম্প্ৰদায়ত বিদ্যাৰ্থীসকলৰ অংশগ্ৰহণ বৃদ্ধি কৰে। ই সকলো ধৰণৰ বহিষ্কৰণ, হেঁচা, চাপ যেনে অসক্ষমতা, সক্ষমতা, শিক্ষণৰ বিশেষ অসুবিধা, লিংগ, বৰ্ণ, শ্ৰেণী, পাৰিবাৰিক গঠন আৰু জীৱনশৈলী ইত্যাদিৰ অৱহেলা হ্ৰাস কৰাৰ লগত জড়িত। মুঠতে অন্তৰ্ভুক্তিকৃত শিক্ষাৰ প্ৰধান লক্ষ্যই হৈছে সক্ষম, অক্ষম তথা বিভিন্ন সম্প্ৰদায়ৰ বিভিন্ন শিশুসকলক, জাতি, ধৰ্ম, বৰ্ণ, লিংগ নিৰ্বিশেষে সকলো শিশুকে একেটা শ্ৰেণীকোঠাত একেলগে বহুৱাই পাঠদান কৰায়। এই শিক্ষাৰ জৰিয়তে সমাজত থকা অন্ধবিশ্বাস, কুসংস্কাৰ সকলোবোৰ দূৰ কৰিব পাৰি। কিন্তু ইয়াতে এটা কথা মন কৰিবলগীয়া যে অন্তৰ্ভুক্তিকৃত শিক্ষাত শিক্ষকৰ কৰণীয় যিমান একেই কৰ্তব্য পৰিয়ালৰ। অক্ষমতাপ্ৰাপ্ত শিশুসকলৰ, অক্ষম শিশুসকলৰ তথা বিশেষ প্ৰয়োজনযুক্ত শিশুসকলৰ মাক দেউতাকেও শিশুসকলৰ শিক্ষাদান কৰোঁতে শিক্ষকসকলক সহায় কৰা উচিত। কিয়নো শিশুসকলৰ প্ৰয়োজন কিমান, তেওঁলোকৰ সামৰ্থ্য কিমান
সেইটো শিক্ষকতকৈ মাক দেউতাকে আগতীয়াকৈ ভালদৰে জানে। গতিকে যেতিয়া শিক্ষক এজনে অন্তৰ্ভুক্তিকৃত শিক্ষাৰ জৰিয়তে শিশুসকলক শ্ৰেণীকোঠালৈ আনে, তেতিয়া প্ৰধান দায়িত্ব হৈছে মাক দেউতাকে শিশুসকলৰ সামৰ্থ্যৰ বিষয়ে, শিশুসকলৰ প্ৰয়োজনৰ বিষয়ে অকণমান হ'লেও ইংগিত শিক্ষকক দিব লাগে। তেতিয়া শিক্ষকজনে এনেকুৱা শিশুসকলক শিক্ষাদান কৰোঁতে অতি সহজ হৈ পৰে। তাৰপিছত শিক্ষকজনে এই শিশুসকলৰ পাৰ্থক্যবোৰ, এই শিশুসকলৰ প্ৰয়োজনবোৰ চিনাক্ত কৰি সেই অনুপাতে শিক্ষা দিব পাৰে। শেষত আমি ক'ব পাৰোঁ যে অন্তৰ্ভুক্তিকৃত শিক্ষাৰ জৰিয়তে সমাজত থকা সকলো শিশুকে একেলগে শ্ৰেণীকোঠালৈ আনিলে সমাজত থকা অপসমাজন প্ৰক্ৰিয়াত বাধাপ্ৰাপ্ত হয়। অপসমাজন ৰোধ কৰিব পাৰি, সমাজৰ কুসংস্কাৰবোৰ ৰোধ কৰিব পাৰি, নিৰ্মূল কৰিব পাৰি, আৰু ইয়াতে প্ৰধান দায়িত্ব মাক দেউতাক তথা শিক্ষক। গতিকে অন্তৰ্ভুক্তিকৃত শিক্ষা হৈছে এনে এক বিশেষ শিক্ষা ব্যৱস্থা যাৰ জৰিয়তে বিশেষ প্ৰয়োজনযুক্ত শিশুসকলৰ প্ৰয়োজনসমূহ পূৰণ কৰে। ধন্যবাদ।